দেশজুৰি বাল্যবিবাহক লৈ উচ্চতম ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ ৰায়দান বাল্যবিবাহৰ ক্ষেত্ৰত বিশেষ গাইডলাইন প্ৰকাশ কৰিলে উচ্চতম ন্যায়ালয়ে মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ৰ নেতৃত্বত ন্যায়াধীশ জে বি পাৰ্ডিৱালা আৰু ন্যায়াধীশ মনোজ মিশ্ৰৰ বিচাৰপীঠে গুৰুত্বপূৰ্ণ ৰায় প্ৰদান কৰিছে নিজৰ জীৱনসংগী নিৰ্বাচনৰ ক্ষেত্ৰত বাল্যবিবাহ প্ৰক্ৰিয়াই স্বাধীন ইচ্ছা উলংঘন কৰে বুলি মুখ্য ন্যায়াধীশে জনায় বাল্যবিবাহ নিয়ন্ত্ৰণৰ ক্ষেত্ৰত প্ৰকাশ কৰা গাইডলাইন অনুযায়ী বাল্যবিবাহ নিয়ন্ত্ৰণকাৰী প্ৰতিটো বিভাগৰ লোকৰ বাবে বিশেষ প্ৰশিক্ষণৰ প্ৰয়োজনীয়তা আছে প্ৰত্যেকটো সম্প্ৰদায়ৰ বাবে পৃথক পৃথক ব্যৱস্থাৰ মাজেৰে বাল্যবিবাহ নিয়ন্ত্ৰণৰ ব্যৱস্থা হোৱাটো উচিত শাস্তিমূলক ব্যৱস্থাৰ জৰিয়তে কোনো ধৰণৰ সফলতা লাভ কৰিব পৰা নাযায় সমাজৰ পৰিৱেশ পৰিস্থিতিৰ ওপৰত ভিত্তি কৰি চালি জাৰি চাইহে ৰণনীতি প্ৰস্তুত কৰাৰ কথাও উল্লেখ মুখ্য ন্যায়াধীশৰ